পেচেঞ্জৰ কণ্ডিশ্যনটো বেয়া হলে যায় আছে Hey guys, welcome to my channel Chase 24. Assalamu alaikum. Aji ami aku eta notun video r hoite. Ajir video tu bahut beshi heavy hobole goise. To video chai thakok kenuka hoy aru aji thakok matric kore jal disi. School soli bol gese te. To bortoman aji apunaloke je chai ase etu video mane aji create kora nohoy. Mane jua kali create kora hoy. Video r topic aji hobole koy ase amar bike riding r uporot. Mane ki hol juarati mur 12 ta bajise. মেডিকেলত আছিলু মই জুয়াকালি কিয় মেডিকেলত আছিলু আপোনালোক সকলোৱে জনাটো বহুত বেছি দরকার জুয়াকালি ঘৰত এখন কাজ আছিল মোৰ তাৰ পিছত সেই কাজখন খতম হোৱাৰ পিছত খানা বনা খাই কিনে মই মানে কি ওলাই আহিলু বাহিৰ ফালে যেতিয়া ওলাই আহি কিনে অকমান টাইম আছিলু মই আমাৰ ষ্টুডিও যিখন আমি আগৰ ভিডিঅটো আপোনালোকক দেখাইছিলোঁ ইম্পোর্ট এক্সপোর্টৰ বিজনেছ বুলি যেটো ভিডিঅ বনাইছিলু তো মই আছিলু ষ্টুডিঅত অলপ টাইম তো হেই হিকিনি আমার থাকোতে মোর বেস্ট ফ্রেন্ড অমরে মোক ফোন করিলে তো ফোন করি কেনে কইছে যে আমার হরু বেটির অ্যাক্সিডেন্ট হইছে তো মানে তোর জলদিছে কবর দেন যা তো আমি ভাবিলু হেভি সিরিয়াস অ্যাক্সিডেন্ট বা সিরিয়াস মানে সিরিয়াসই হইছে সিরিয়াস নো ওয়ান হয় সিরিয়াস অ্যাক্সিডেন্ট আমি তাড়াতাড়ি মেডিকেল গলো তেতিয়া তো আমি গলো তেতিয়া মেডিকেল লৈকে ইমার্জেন্সি পুরা মেডিকেল গলো জসে বারু মই তাইছত মেডিকেল যাই দেখা মানে পালু যে হয় হেভি অ্যাক্সিডেন্ট হেভি মানে কি হি ইফালে এতিয়া যেটো রাস্তা আপনারা ভাবি পিনে এখানে নোয়া পারা বলি কয় তো ইপিনে হি গই থাকুতে আগত আগত জায়গাখিনি মই দেখাই দিম তাত হি এটা গরু মানে কি আগে দৌড় মারিছিল স্কুটি চলাই আছিল আর মেইন কথাটো হল হি পড়ি গল পড়ি যায় হি ডুব পালে মাথাত কিন্তু বাহিরা জখম একোই নাছিল তার একো মানে একোই নাই আর যে গাত কবাত ছাল গৈছে বাস মাথাত পিছফালে অকনমান যেটো আমার চকরি থাকে না মাথাত চুলির মাজত সেইখিনিত অকনমান বাস লাল লাল এটা চিন বহিছিল আমি ভাবিছোঁ পুরা নর্মেল আছে একো কথা নাই আমি চালো ইয়াক সেনেকে থাকোতেই হঠাৎকে বমি করে দিলে ইমার্জেন্সি আমি লৈ যাব লগা হল আমি মেডিকেলত আর এইখিনি ঠাই এইখিনি এইটো যে আছে এইটো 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 এইখিনি জায়গা এইখিনি জায়গাত পড়েছিল কালি ই তাৰপিছত মানে কি ইয়াতে পড়ি আছিল যিখিনি ঠাই আপোনালোক দেখালো ইয়াতে পড়ি আছিল তাৰপিছত আমি গলো মেডিকেল মেডিকেল যাই দেখা পালোঁ সিয়াক তো পিছফালে পুরা মাথাটো অকণ অকণ লাল হৈ আছে আমি ভাবিছোঁ একো নাই নর্মেল সি অকল বা চকটোত আছে তাৰপিছত হঠাৎকৈ বমি হৈ গ'ল বমি যেতিয়া হৈ গ'ল আমি মানে ডক্টৰে তাৰে গভৰ্ণমেণ্ট মেডিকেলৰ ডক্টৰে কিবা কিবি ইনজেকশ্যন ইনজেকশ্যন দি ৰেফাৰ কৰি দিলে জি এম চি কিন্তু ঠিক মানে কি কৈছে যে বাহিৰা জখম যিহেতু নাই কিন্তু তথাপিতো সি মানুহটো চেঞ্চলেছ হৈ আছে তো একবাৰ এক্সৰে ৱেক্সৰে কৰিব লাগিব চিটি স্কেন কৰিব লাগিব তাৰপিছত এম্বুলেঞ্চক মাতি আনি এম্বুলেঞ্চত লৈ কিনে আমি ডাইৰেক্ট গলো লগৰ কেইটা জছে উঠিল এম্বুলেঞ্চত ডাইৰেক্ট মানে কি যাব আৰু জি এম চিলৈকে ৰেফাৰ কৰিছিল কিন্তু আমি ভাবিলোঁ যে জি এম চিলৈকে আৰু সি মানে বহুত বেছি তৰ্পি আছিল আৰু তো আমি এখন নাৰ্ছিং হোমত বিজয়নগৰ নতুনকৈ খুলিছে নাৰ্ছিং হোমখনত সোমাই দিলোঁ নাম বাৰু মেনশ্যন নকৰোঁ সোমাই দিলোঁ তাৰপিছত তাত চিটি স্কেন মেন হ'ল তাৰপিছত গম চবখিনি হৈ যোৱাৰ প্ৰায় লাইক 7টামান বজাত চাগে যিখন ফিল্ম থাকে চিটি স্কেনৰ ফিল্মখন আহিলে তাৰপিছত মানে সিৰ বেলেগ একো জখম নাই পেটলৈকে একো জখম হোৱা নাই ইয়াৰ বাকী বাছ অকল ব্ৰেইনত হেৰি হৈছে এই ফিল্মখনৰ মই ভিডিঅ' এটা কৰি লৈছিলোঁ ফিল্মখনৰ ভিডিঅ'টো আপোনালোকক দেখাই আছোঁ চাওক তেনেকৈ তেওঁ ব্ৰেইনৰ ভিতৰটো অলপ ফুলি গৈছে তেনেকুৱা অৱস্থাত আমি মেডিকেল মেনেজমেণ্টে কৰোঁ মানে ঔষধ দিওঁ অপাৰেশ্যনৰ কথা এতিয়া অহা নাই কিন্তু ডিপেণ্ড কৰিব পাৰে বেয়া অৱস্থালৈকে যাব পাৰে যদি সেইমতে চিকিৎসা নকৰা তেওঁক আমি এডমিট কৰিব লাগিব ভৰ্তি কৰি ৰাখিব লাগিব আই চি ইউত ৰাখিব লাগিব মনিটৰ কৰিব লাগিব এতিয়া আমাক যেনেকৈ বুজাই দিলে যে বাচ্চাটো অংশটো বিচাৰ অংশটোত সি অকণমান হেমাৰেজ পাইছে মানে
পায় মানে মুটু ফাটি যোৱা নাই ভিতৰতে জেনে ডক্টৰে কলে যে আমি জেনেকে দুপাওঁছো সেম হেনেকে বেহি ব্রেইনত দুপ পাইছে কিন্তু নরমালি নহয় বুলি ভাবো মই কথাটো কারণ হেতু এটা বহুত হেভি কথা হয় কারণ তে ফাটি গেনে তে উলাই যা নাই আর তো ভিতৰত কৈছে যে এখিনি হয়তো ৰাতি তো ৰিকভারি হৈ যাব পাৰে তো ৰাতি পুৰা প্ৰায় আমি 12টা 12:30 মান লৈকে আছিলু মেডিকেলত মানে ডক্টৰে ইতিয়া কৈছে যে অপারেশন কৰবলৈ একো নাই মেডিসিনেটি ঠিক কৰাৰ চেষ্টা কৰো যদি কিবা জৰুৰত হৈ যায় অপারেশন তেতিয়া কৰিব লগা হৈ যাব পাৰে এখিনি ডক্টৰে ভালকে ফুলা বুলি কৈছে তো বাকি কালি তাতে এডমিশন হৈ গল কতে নার্সিং হোম যেহেতু আৰু জানে অকলে গব্বৰ ইজ বেক ফাৰ্ষ্ট কথা সি দুখ পাইছে ক'ত ব্ৰেইনত কিহৰ কাৰণে সি তাত নাছিল হেলমেট ফাৰ্ষ্ট কথা সেকেণ্ড কথা আপোনালোকে কিবা এনেকুৱা ধৰণৰ যদি ইমাৰ্জেঞ্চি হয় আপোনালোকে ঠাণ্ডা ব্ৰেইনত থাকি কিনে ভাবিব যা এটা ডিচিশ্যন নল'ব চাওক এতিয়া মই এটা কথা কৈছোঁ সি যিহেতু হেলমেট নাছিল কাৰণে তাৰ কাৰণে সি ব্ৰেইনত প্ৰেছাৰ পাইছে মেইন কথা কি জানেনে আপোনালোকে না আমি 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 একচুৱেলি মই মোৰ কথাটো কওঁ মাজে সময়ে ময়ো ভুল কৰোঁ কিন্তু প্ৰায় থাকে মোৰ তাত হেলমেটটো আৰু মই বিনা হেলমেটত একচুৱেলি নচলাওঁ গাড়ীখন কাৰণ মোৰ আনকমফৰ্ট হৈ যায় এতিয়া চাওক আপুনি যদি ঘৰৰ পৰা আপুনি বজাৰতো যাই আছে নহয় ওচৰতে তাতেও আপুনি হেলমেটটো পিন্ধি যাওক তাত কোনো প্ৰব্লেম নাই নাই আৰু হেলমেটটো পিন্ধি যাব হেলমেটটো থৰি না আপোনাক খাই ধৰিব হেলমেটটো আপোনাৰ জানটো বচাব পাৰে আৰু আৰু কালি যাৰ এক্সিডেণ্ট হৈছে তাৰ বাছাৰ ইমান স্পীডো নাছিল 30-40 এনেকুৱা স্পীড আছিল সি বাছ গৰুটো খুন্দিয়াইছে গৰুটো আগতে ধৰ্ম আছে সি পৰি গৈছে সিমান স্পীডো নাছিল আৰু স্কুটি আছিল ইয়াৰ বাইকো নাছিল ইয়াৰ হেলমেটটো পিন্ধা কৰক না একো প্ৰব্লেম নাই আপুনি চাওক এতিয়া ছাপোজ মই ইয়াৰ পৰাই তালৈকে যাব লাগে তালৈকে যাওঁতে মোৰ এতিয়া স্পীড আছে কিমান আপোনালোকে দেখা পাইছে 40-50 তো এইখিনি স্পীডত একদম নৰ্মেল স্পীড হয় ইকনমি স্পীড 50 কিন্তু এই 40-50টো আপোনাৰ অঘটন হৈ যাব পাৰে আৰু দুই নম্বৰ কথা মই এটা কথা কওঁ মই নিজে যেতিয়া ব্লগিং ষ্টাৰ্ট কৰিলোঁ এতিয়ানো কেইটানো ছাবস্ক্ৰাইবাৰ আছে 30-40টা ছাবস্ক্ৰাইবাৰ আছে তেতিয়া মই যেতিয়া ভাবিলোঁ যে মটৰ ব্লগিং কৰিম মাজে সময়ে তো মটৰ ব্লগিং কৰাৰ কাৰণে যেতিয়া এইটো ছেটআপটো অৰ্ডাৰ কৰিলোঁ এইটো ছেটআপটো অৰ্ডাৰ কৰিছোঁ হয় ঘৰত কিন্তু মস্ত গালি খাইছোঁ মোৰ তাত ভিডিঅ' ক্লিপো আছিল ফাৰ্ষ্ট ভিডিঅ' ক্লিপ মাৰ বম গালি ঘৰত তই কি কৈছা মা কি কিনিলো চা বোলে মোবাইলত মোবাইল হেলমেটত লাগে লৈ চিনেমা চাইছে গাড়ী চলাই মই মানে এনেকুৱা গালি পাইছে একচুৱেলি মায়ে আপোনাৰ টেনশ্যন কৰিছে কাৰণে কৈছে মায়ে মোৰ চিন্তা কৰিছে কাৰণে মোক কৈছে যে হেলমেটত কি লগাই লৈছা য়েছ কোনোবাই যদি নতুনকৈ মটৰ ব্লগিং ষ্টাৰ্ট কৰিম বুলি ভাবিছে এইটো দি এতিয়া চাওক মোৰ ৰেকৰ্ডিং চলি আছে কিন্তু মই ডিছপ্লেত একদম চোৱা নাই মই বাছ নিজৰ বাছ ড্ৰাইভিঙত ধ্যান দি আছোঁ মই ড্ৰাইভিঙত ধ্যান দি আছোঁ ডিছপ্লেত কিবা ৰেকৰ্ড হয় নহয় ইয়াৰ নো মেটাৰ ইয়াৰ ডিছপ্লেৰ লগত একো কথা নাই আপুনি কেমেৰাটো ৰেকৰ্ড নহ'ব পাৰে এটা ভিডিঅ' আপোনাৰ ৰেকৰ্ড নহ'ব সেইখিনি কথা আপুনি আকৌ ক'ব পাৰিব নেক্সট ভিডিঅ'টোত এতিয়া চাওক আপুনি কওঁ এতিয়া নতুনকৈ যেতিয়া মটৰ ব্লগিং ষ্টাৰ্ট কৰিব নাই এইটোত তেতিয়া আপোনালোকে বাছ বেলেগ কৰিব নালাগে বাছ এটাই কাম কৰক যেতিয়া কেমেৰা চলি থাকে যেতিয়া আপুনি ভিডিঅ' ৰেকৰ্ডিং অন কৰি থৈ দিব ফোনত মই যেনেকৈ ফোনেদি কৰি আছোঁ ফোনত যেতিয়া ভিডিঅ' ৰেকৰ্ডিং অন কৰি থৈ দিব সেইখিনি সময়ত আপুনি বাছ ৰেকৰ্ডিংটো আপুনি ভালদৰে ফাৰ্ষ্টতে গাড়ী নচলাওঁতে আপুনি ছেটআপটো কৰি লওক হেলমেট বেলমেট পিন্ধি পেলাই এই বাচ্ছাবিলাকৰ কাৰণে আকৌ ভয় লাগে টপকৈ দৌৰ মাৰি দিব মানে আৰু ভুলটো আমাৰে হ'ব না গাড়ীখন চলাই আমি আছোঁ ইমান ফাষ্ট দৌৰ মাৰি দিলে আৰু কেনেকৈ ৰাখিব পাৰি চাওক ইমান টাইমে যে আপোনালোকৰ আগত বকিলোঁ ইমানখিনি কথা আপোনালোকক ভাল নালাগিব পাৰে বা আপোনালোকে বৰিং পাব পাৰে হয়তো আপুনি ফাৰ্ষ্টতে ভিডিঅ'টো স্কিপ কৰি দিবও পাৰে এইখিনিলৈকে নাচাবও পাৰে ভিডিঅ'টো কিন্তু এইখিনিলৈকে যদি চাইছে না আপোনাৰ কাৰণে বেষ্ট হয় আৰু মই আপোনালোকৰ কাৰণে এইকাৰণে বকি আছোঁ ইমান টাইমে কাৰণ মই আপোনালোকৰ ছেফটিটো বিচাৰোঁ কাৰণ কালি যাৰ এক্সিডেণ্ট হৈছে সি মোৰ বেষ্ট ফ্ৰেণ্ডৰ ভাইটি লাইক মোৰ ভাইটি তো আপোনাৰ ডাঙৰ দাদাৰ নতুবা আপোনাৰ সৰু ভাইটিৰ যদি সেনেকুৱা এটা কেছ হৈ যায় বিকজ অফ হেলমেট আপোনাক কেনেকুৱা লাগিব কালি একমাত্ৰ মই ভাবোঁ তাৰ ভুল আছিল সি তাত হেলমেট নাথাকাটো তো ইমান টাইমে আপোনালোকৰ মই এইবিলাক কথা কৈ কিনে কাণ ঘন কৰিব মোৰ একো দৰকাৰ নাছিল না মোৰ ইয়াতে কিবা প্ৰফিট আছে একো প্ৰফিট নাই বাছ মোৰ কথা আছিল যে এইকাৰণে মই ইমান টাইম ক'লোঁ কাৰণ যিমানখিনি দেখিছোঁ প্ৰায়ভাগ এক্সিডেণ্টত ছিৰিয়াছ হোৱাৰ মেইন ৰিজনটো হৈ যায় হেলমেট হেলমেট আপুনি যেতিয়াই ইউজ কৰে না অকল পুলিচে নধৰাৰ কাৰণে 200 টকাত আমি হেলমেট কিনি পেলাই ইউজ নকৰিব আপুনি হেলমেট ইউজ কৰক আপুনি ভাল মেটেৰিয়েলৰ হেলমেট ইউজ কৰক ইয়াৰ বহুতে কয় হেলমেট পিন্ধিলে কমফৰ্ট নহয় কমফৰ্ট নহ'ব লগা একো কথা নাই না হেলমেট পিন্ধিবা নিজৰ জীৱনটো বচাবা তাত কমফৰ্ট নহ'ব লগা কি কথা আছে এয়া কি ধুনীয়া ঠাই বে এইখিনি অকণমান ৰেষ্ট ল'ব পাৰিলোঁ বাৰু যি কি নহওক
এই ভিডিওটো নামো কোনোবা ঠাই দেখাই আছে আপোনালোকক না কোনোবা ঠাইৰ আপোনালোকক হিষ্টৰি কৈ আছো না এনজয়মেণ্ট কৰি আছো এই ভিডিওটো মাত্ৰ কেৱল হৈ আছে সেফটিৰ ওপৰত তো প্লিজ ভিডিওটো ভাল লাগিলে লাইক কৰি দিব যদি বেয়া লাগে ডিছলাইক কৰি দিব আৰু যদি মই কিবা ভুল কৈছোঁ তো প্লিজ কমেণ্ট কৰি জনাব এণ্ড আপোনালোকে এই ক্ষেত্ৰত আপোনালোকৰ কি মন্তব্য থাকে প্লিজ অনুগ্ৰহ কৰি জনাব ধন্যবাদ জয় অসম।